চাওঁতে চাওঁতে পদূলিমুখ পালেহি হেঁপাহৰ ৰঙালী। ৰঙালীক আদৰিবলৈ সাজু এতিয়া প্ৰতিজন অসমীয়া। বাক্সা জিলাৰ বৰমাৰ পাগলাদিয়া নৈৰ পাৰত সমন্বয় কলাকেন্দ্ৰৰ উদ্যোগত চলিছে বিহুৰ কৰ্মশালা। এই কৰ্মশালাত শতাধিক কণ কণ শিশুৱে লৈছে বিহু নাচৰ প্ৰশিক্ষণ। এইবাৰ ষষ্ঠবাৰৰ বাবে সমন্বয় কলাকেন্দ্ৰৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। কুলিৰ মাতৰ সমান্তৰালকৈ গুমগুমাইছে ঢোলৰ চেৱে। বিহু নাচৰ লগতে দিয়া হৈছে বিহু ঢোলৰ কৰ্মশালা। কৰ্মশালাত প্ৰশিক্ষক হিচাপে উপস্থিত থাকে বিহু সম্ৰাজ্ঞী সংগীতা ৰাভা আৰু প্ৰখ্যাত ঢুলীয়া জিন্তু কটকী। শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা এই কৰ্মশালাত শতাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। সমূহ অসমবাসী ৰাইজক আগন্তুক ৰঙালী বিহুৰ ওলগ জনাইছো। আৰু সমন্বয় কলাকেন্দ্ৰৰ উদ্যোগত যি ছদিনীয়া বিহু কৰ্মশালাখনিৰ আয়োজন কৰিছে, তাত আপোনালোকে দেখিছেই চাগে ইমান কণ কণ মাইনাহঁত আৰু ডাঙৰো আছে সৰুও আছে, গোটেইখিনি মিলি হ'ব চাগে বহুত। আৰু ভাল লাগিছে আহি, প্ৰথমবাৰৰ বাবে আহিছোঁ, যিখিনি জানো সেইখিনি তেওঁলোকক শিকাবলৈ চেষ্টা কৰিছোঁ। বিহু শিকাৰ যিটো প্ৰৱণতা, এই প্ৰৱণতাটো নতুনকৈ কিন্তু অভিভাৱকৰ মাজত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। অভিভাৱকসকলে নিজৰ ছাত্ৰ সন্তানক বিহু শিকাব বিচাৰে, এই ক্ষেত্ৰত কি হ'ব আগৰ আৰু বৰ্তমানৰ বাবে? আচলতে বিহুটো আপোনালোকে যোৱা বছৰ আমাৰ গিনিজ বুক ৱৰ্ল্ড ৰেকৰ্ডত আমাৰ বিহুটো দেখিছে আপোনালোকে, সেইটো এটা বহুত গৌৰৱৰ কথা আচলতে আমাৰ কাৰণে। সেইটোৰ কাৰণে অভিভাৱকসকলকো, যিখিনি অভিভাৱকসকলে এনেকে নিজৰ ল'ৰা ছোৱালী কণ কণ মাইনাসকলকো উলিয়াই লৈ আহিছে, সেইটো আচলতে বহুত ভাল কথা। আৰু তেওঁলোকে আগ্ৰহ যে কৰিছে, আৰু যিখিনি অভিভাৱক এতিয়ালৈকে মানে সেনেকুৱা ঘৰত বা নিজৰ ল'ৰা ছোৱালীক শিকাম বুলিও শিকোৱা নাই, তেওঁলোকক মই আহ্বান জনাইছোঁ যে লৈ আহক নিজৰ ল'ৰা ছোৱালীখিনিক, এনেকে সকলোৰে মাজত যেতিয়া নাচিব শিকিব তেতিয়া সেইটো এটা বেলেগ আনন্দ ন। বিহু বুলি ক'লে আচলতে আমাৰ ফূৰ্তিৰ উৎসৱ বিহুটো, তো তেওঁলোকে কণ কণ মাইনাহঁতে যেতিয়া জানিব বিহুটোনো কি আচলতে, জানিলে ভাল আৰু নিজৰ জাতীয় মানে জাতিটোক।